অসম সরকারৰ শিক্ষা নীতিৰ আধাৰত ধেমাজি জিলাৰ শিক্ষাকণ্ড ভৰদুলনি সমদল কেন্দ্ৰ উত্তৰ নলবাৰীত তিনিদিনীয়া কাৰ্যসূচীৰে বিদ্যালয় পৰিচালনা সমিতিৰ প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰা হয়। এই প্ৰশিক্ষণ শিবিৰখন 7 তাৰিখে ৰাবাজান LP স্কুলত অনুষ্ঠিত কৰা হয় আৰু 8 তাৰিখে মানিকপুৰ LP স্কুলত অনুষ্ঠিত কৰা হয় আৰু 9 তাৰিখে মিংমাং বালিপাৰা LP স্কুলত অনুষ্ঠিত কৰা হয়। এই প্ৰশিক্ষণ শিবিৰৰ মুখ্য বক্তা হিচাপে প্ৰদীপ কুমাৰ দলে ছাৰ আৰু লগতে এই স্থানীয় শিক্ষকসকলৰ দ্বাৰা এই প্ৰশিক্ষণ শিবিৰ ভূকলমে সামৰণি পৰে। ধন্যবাদ। জয় আই অসম।